নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ প্ৰধানমন্ত্ৰী বিশ্বকৰ্মা আঁচনি সম্পৰ্কত। যোৱা 17 ছেপ্টেম্বৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ জন্মদিনত প্ৰধানমন্ত্ৰী বিশ্বকৰ্মা এই আঁচনিখন কেন্দ্ৰীয় চৰকাৰে ঘোষণা কৰিছে। এই আঁচনিখনৰ সন্দৰ্ভত আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। লগতে আঁচনিখনৰ সুবিধা কোনে কোনে লাভ কৰিব পাৰিব, যিহেতু এই আঁচনিখনৰ জৰিয়তে যিসকল বেনিফিচাৰী হ'ব তেখেতসকলক 15,000 টকা পৰ্যন্ত দিয়া হ'ব। লগতে 1 লাখ আৰু 2 লাখ টকাৰ ঋণো দিয়া হ'ব। এতিয়া কোনে কোনে এই আঁচনিৰ সুবিধা লাভ কৰিব সেই সম্পৰ্কত আপোনালোকে চাওক। বিশেষকৈ যিসকলক বিশ্বকৰ্মা হিচাপে চিহ্নিত কৰা হ'ব, অৰ্থাৎ তৃণমূল পৰ্যায়ত যিসকলে কাম কৰি আছে, যেনে উড বেষ্ট যিসকলে কাম কৰে, মানে কাঠৰ লগত জড়িত যিসকলে কাম কৰে, যেনে কাৰ্পেণ্টাৰ, বোট মেকাৰ মানে যিসকলে নাও প্ৰস্তুত কৰে, সেইসকলে এই আঁচনিৰ সুবিধা পাব। তাৰপিছত আহিলে আইৰণ, মেটেল বেষ্ট, ষ্ট'ন বেষ্ট, মানে লোহা, যিকোনো মেটেল বা শিল এইবিলাকৰ লগত যিসকলে কাম কৰে, যেনে আৰ্মাৰ, ব্লেকস্মিথ, হাৰ্মাৰ এণ্ড টুলকিট মেকাৰ, লকস্মিথ, স্কাল্পটৰ মানে মূৰ্তি নিৰ্মাণ কৰোঁতা, ষ্ট'ন বেকাৰ মানে শিল ভাঙোতা। তাৰপিছত আহিলে গ'ল্ড, চিলভাৰ বেষ্ট, মানে সোণ আৰু চিলভাৰ এই দুয়োটাৰ লগত যিসকল জড়িত, যেনে সোণাৰী। আকৌ ক্লে বেষ্ট, মানে মাটিৰ পৰা যিসকলে কাম কৰে, যেনে কুমাৰ। লেডাৰ বেষ্ট, অৰ্থাৎ চামৰাৰ যিসকলে কাম কৰে, যেনে কবলাৰ, যিবিলাকক আমি চৰ্মকাৰ বুলি কওঁ। নেক্সট আহিলে শ্বুমিটছ, ফুটৱেৰ আৰ্টিচিয়ান। নেক্সট আৰ্কিটেকচাৰ, কনষ্ট্ৰাকশ্যন আদিৰ লগত জড়িত যিসকলক ৰাজমিস্ত্ৰী বুলি কোৱা হয়। আদাৰ যেনেকৈ বাস্কেট, মেট, ব্ৰুম মেকাৰ, উইৰ ৱেভাৰ, ডোল, টয় মেকাৰ, ট্ৰেডিশ্যনেল যিবিলাক বাৰ গাৰ্লেণ্ড মেকাৰ, মালাকাৰ বুলি কয় যিজনক, আৰু ৱাছমেন, ধুবি, টেইলৰ মানে দৰ্জী, আৰু ফিচিং নেট মেকাৰ যিসকলে জাল বনায়, সেইসকলক সামৰি লৈছে এই আঁচনিখনে। আঁচনিখনৰ পৰা এইসকল বৃত্তিধাৰীয়ে কি সুবিধা পাব প্ৰথমতে আপোনালোকে চাওক। স্কিম বেনিফিটছ কি হয়। ৰিকগনিশ্যন, মানে ইয়াত চিনাক্তকৰণ কৰা হ'ব। যিসকলে এই আঁচনিখনৰ সুবিধা লাভ কৰিব তেওঁলোকক বিশ্বকৰ্মা হিচাপে চাৰ্টিফাইড কৰা হ'ব। মানে তেওঁলোকক বিশ্বকৰ্মা হিচাপে চাৰ্টিফাইড কৰাৰ লগতে তেওঁলোকক এটা ID কাৰ্ড দিয়া হ'ব। নেক্সট আহিলে স্কিলিং, মানে নিপুণতা। তেওঁলোকৰ নিপুণতা বৃদ্ধিৰ বাবে, মানে যিটো বৃত্তিত জড়িত হৈ আছে সেইসকলৰ সেই বৃত্তিৰ ওপৰত থকা দক্ষতা বৃদ্ধি কৰিবৰ বাবে 5 পৰা 7 দিনৰ ভিতৰত, মানে 40 ঘণ্টাৰ এটা বেছিক ট্ৰেইনিং তেওঁলোকক দিয়া হ'ব। আৰু যিসকল ইণ্টাৰেষ্টেড হয় তেওঁলোকক 15 দিনৰ এডভান্স ট্ৰেইনিং দিয়া হ'ব। আৰু প্ৰতিটো দিনতে তেওঁলোকক 500 টকাকৈ ষ্টাইফেণ্ড দিয়া হ'ব। মানে যিহেতু তেওঁলোকে তেওঁলোকৰ বৃত্তি এৰি সেইকেইদিন প্ৰশিক্ষণ গ্ৰহণ কৰিব লাগিব, গতিকে তেওঁলোকক 500 টকাকৈ দৈনিক ভাত্তাও দিয়া হ'ব। আৰু টুলকিট ইনচেণ্টিভ দিয়া হ'ব। যিসকলে এই ট্ৰেইনিংটো ল'বলৈ পাব তেওঁলোকক 15,000 টকাৰ সঁজুলি, তেওঁলোকে যিটো কাম কৰি আছে সেই কামটোৰ বাবে যিখিনি তেওঁলোকক সা সঁজুলি লাগে, যিটোক টুলকিট বুলি কয়, সেই টুলকিটটো তেওঁলোকক দিব, আৰু সেইখিনিৰ মূল্য হ'ব 15,000 টকা। নেক্সট আহিলে ক্ৰেডিট ছাপোৰ্ট, মানে তেওঁলোকক লোনৰ সুবিধা দিব। প্ৰথম তেওঁলোকক 1 লাখ টকাৰ লোন দিব। এই 1 লাখ টকাৰ লোনটো তেওঁলোকে 18 মাহৰ ভিতৰত ঘূৰাই দিব লাগিব। আৰু দ্বিতীয়তে 2 লাখ টকাৰ লোন দিব। যেতিয়া 1 লাখ টকাৰ লোনটো তেওঁলোকে মাৰিব তেতিয়া 2 লাখ টকাৰ তেওঁলোকক আকৌ লোন দিব, আৰু সেইটো তেওঁলোকে 30 মাহৰ ভিতৰত ঘূৰাই দিব লাগিব। কনচেশ্যনেল ৰেটত তেওঁলোকে এই দুয়োটা লোনৰ বাবে, মানে 1 লাখেই হওক বা 2 লাখেই হওক, 5% তেওঁলোকে সুদ দিব লাগিব। নেক্সট ইনচেণ্টিভ ফৰ ডিজিটেল ট্ৰেনজেকশ্যন। ডিজিটেল ট্ৰেনজেকশ্যনৰ বাবেও তেওঁলোকক কিছু ইনচেণ্টিভ দিয়া হ'ব। মাৰ্কেটিং ছাপোৰ্ট, মানে যিসকল বৃত্তিধাৰী ব্যক্তিয়ে এই আঁচনিৰ সুবিধা পাব তেওঁলোকে বজাৰৰো সুবিধা লাভ কৰিব। এনে বৃত্তিৰ বহুতো উৎপাদিত দ্ৰব্য সামগ্ৰী থাকে যিবিলাক দ্ৰব্য সামগ্ৰী তেওঁলোকে বিক্ৰী কৰিবৰ বাবে বজাৰ নাপায়। সেই বজাৰ পোৱাৰ ক্ষেত্ৰতো তেওঁলোকে সহায় পাব। আৰু এইখন আঁচনিৰ বাবে যদি আপুনি এপ্লাই কৰিব বিচাৰে তেতিয়াহ'লে যিকেইটা ট্ৰেড ইতিমধ্যে উল্লেখ কৰা হৈছে সেই ট্ৰেডকেইটাৰ ভিতৰত আপুনি পৰেনে নাই সেইটো প্ৰথম আপুনি চাই ল'ব লাগিব। অৰ্থাৎ যিকেইটা বৃত্তিৰ কথা ইয়াত সামৰি লোৱা হৈছে, বিশেষকৈ 18টা বৃত্তিক বৰ্তমান সামৰি লোৱা হৈছে, সেই 18টা বৃত্তিত আপুনি পৰেনে নাই সেইটো কথা প্ৰথম আপোনালোকে চাই লওক। তাৰ লগতে আপুনি আনঅৰ্গেনাইজ ছেক্টৰ, অৰ্থাৎ অসংগঠিত খণ্ডৰ ব্যক্তি হ'ব লাগিব। মানে যিকেইটা বৃত্তিৰ কথা উল্লেখ কৰা হৈছে সেই বৃত্তিকেইটাৰ জৰিয়তে আপুনি যদি কোনো চৰকাৰী চাকৰিয়াল হয় তেতিয়াহ'লেও আপুনি এই আঁচনিৰ বাবে আবেদন কৰিব নোৱাৰিব। মানে আপুনি অসংগঠিত খণ্ডৰ কৰ্মচাৰী হ'ব লাগিব। লগতে বয়স আপোনাৰ 18 বছৰ ওপৰত হ'ব লাগিব, আৰু চৰকাৰৰ যিবিলাক স্কিম আছে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ সেই স্কিমবিলাকৰ সুবিধা আপুনি পাব নালাগিব।
যদি আপোনাৰ ই শ্ৰম কাৰ্ড আছে তেতিয়াহ'লেও আপুনি এই আঁচনিৰ সুবিধা লাভ কৰিব পাৰিব, কিন্তু ই শ্ৰম কাৰ্ড নথকাসকলেও এই আঁচনিৰ বাবে আবেদন কৰিব পাৰিব। যদি আপুনি এই আঁচনিখনৰ বাবে আবেদন কৰিব খুজিছে তেতিয়াহ'লে কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব? PM বিশ্বকৰ্মা এটা পৰ্টেল ইতিমধ্যে আৰম্ভ কৰা হৈছে 17 তাৰিখৰ পৰা। এই পৰ্টেলত গৈ আপুনি আবেদন কৰিব পাৰিব, কিন্তু ডাইৰেক্টলি আপুনি এই পৰ্টেলত গৈ আবেদন কৰিব নোৱাৰে। অৰ্থাৎ যদি আপুনি প্ৰধানমন্ত্ৰী বিশ্বকৰ্মা আঁচনিৰ বাবে আবেদন কৰিব খুজিছে তেতিয়াহ'লে আপুনি প্ৰথমতে যাব লাগিব কমন ছাৰ্ভিচ চেণ্টাৰলৈ, অৰ্থাৎ যিবিলাকক CSC বুলি কয়। আপুনি আপোনাৰ ওচৰৰ যিকোনো CSC চেণ্টাৰলৈ যাওক আৰু CSC চেণ্টাৰৰ গৈ আপুনি এই PM বিশ্বকৰ্মা পৰ্টেলৰ জৰিয়তে এপ্লাই কৰিব পাৰিব। আৰু এপ্লাই কৰিবৰ বাবে আপোনাৰ বিশেষকৈ হাতত লাগিব আধাৰ কাৰ্ড নহ'লে আপোনালোকে এই আঁচনিৰ বাবে আবেদন কৰিব নোৱাৰে। PM বিশ্বকৰ্মা আঁচনিৰ অনলাইন ইতিমধ্যে আৰম্ভ হৈছেহে, যিহেতু যোৱা 17 ছেপ্টেম্বৰত এই পৰ্টেলটো মুকলি কৰা হৈছে। আঁচনিখন নতুনকৈ আৰম্ভ হৈছে, গতিকে কোনো ধৰণৰ লাষ্ট ডেট এতিয়ালৈকে ঘোষণা কৰা নাই। আপুনি এপ্লাই কৰাৰ পাছত 3 ধৰণৰ ভেৰিফিকেশ্যন হ'ব, 3টা পৰ্যায়ত ভেৰিফিকেশ্যন হ'ব আৰু ভেৰিফিকেশ্যন হোৱাৰ পাছত আপুনি এই আঁচনিৰ বাবে ছিলেক্ট হ'ব। গতিকে যদি আপোনালোকে এই আঁচনিখনৰ সুবিধা লাভ কৰিব খুজিছে তেতিয়াহ'লে আপোনালোকে PM বিশ্বকৰ্মা পৰ্টেলত গৈ আবেদন কৰিব পাৰিব। কিন্তু মনত ৰাখিব, এই আবেদন পোনপটীয়া নহয়, আপুনি CSC চেণ্টাৰৰ সহায় লৈহে আবেদন কৰিব পাৰিব। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি কথা আলোচনা কৰিছোঁ। যদি আপোনালোক উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।